অরুণোদয় 2.0 বা নতুনকৈ যিসকল মানুহে অরুণোদয় আঁচনিৰ বাবে এপ্লাই কৰিছিল সেইসকলে অরুণোদয় আঁচনি টকা পোৱা কেতিয়াৰ পৰা আৰম্ভ কৰিব এই বিষয়ে বহুতে জানিব বিচাৰিছে যাৰ বাবে আজিৰ এই ভিডিঅ'টো লৈছোঁ কিয়নো বহুত সংখ্যক মানুহে অরুণোদয় 2.0ৰ বাবে আবেদন কৰিছে ঠিকেই কিন্তু এতিয়ালৈকে টকা পোৱা আৰম্ভ কৰা নাই ইয়াৰ লগতে কিছুসংখ্যকে প্ৰশ্ন কৰি আছে যে অরুণোদয় আঁচনিৰ বাবে আকৌ কেতিয়া নতুনকৈ আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব যেনক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দুটা বিষয়বস্তু ক্লিয়াৰ কৰি দিম গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক এটা কৰিব চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টো ফেচবুকত চাই আছে যদি পেজটো ফলো কৰি ভিডিঅ'টা শ্বেয়াৰ মাৰি দিব যেনক ফ্ৰেণ্ডসকল মূল বিষয়বস্তুলৈ আগবাঢ়িছোঁ মূল বিষয়বস্তু হ'ল যে আপোনালোকে যিসকলে অরুণোদয় 2.0 অর্থাৎ অরুণোদয় আঁচনির বাবে নতুনকৈ এপ্লাই কৰিছিল সেইসকলে কেতিয়াৰ পৰা টকা পোৱা আৰম্ভ কৰিব সকলোৰে কিন্তু এইটো প্ৰশ্ন ফেচবুকত বা ইউটিউবতে এই প্ৰশ্নটো বহুত বেছি আহি আছে যাৰ বাবে আজিৰ এই ভিডিঅ' লৈছোঁ কিন্তু মই আজি এটা অন্য টপিকৰ ওপৰত ভিডিঅ' বনাম বুলি ভাবিছিলোঁ কিন্তু এই ভিডিঅ'টো আপোনালোকৰ কমেণ্টৰ ওপৰত ভিত্তি কৰি লৈ আহিবলৈ বাধ্য হ'লোঁ যে নহওক 2021ৰ ডিচেম্বৰ মাহত কিন্তু অরুণোদয় আঁচনিৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছিল ফৰ্ম দিছিল আৰু আপোনাৰ জানুৱাৰী মাহৰ পৰা আবেদন প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছিল যেনক আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গ'ল ভেৰিফিকেশ্যনো হৈ গ'ল এতিয়ালৈকে টকা কিয় দিয়া নাই সেই বিষয়ে বহুতে প্ৰশ্ন কৰি আছে তো এতিয়া কথা হ'ল যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিন্তু নিজে ঘোষণা কৰিছে যে 2023ৰ নৱেম্বৰ বা ডিচেম্বৰ মাহৰ পৰা আপোনালোকে টকা পোৱা আৰম্ভ কৰিব অরুণোদয় 2.0ৰ জৰিয়তে অৰ্থাৎ যিসকল নেকি অরুণোদয় আঁচনিৰ বাবে নতুনকৈ আবেদন কৰিছিল আপোনালোকে এতিয়াই নহয় আৰু এক দুই মাহ ৱেইট কৰিব লাগিব অৰ্থাৎ নৱেম্বৰ বা ডিচেম্বৰ মাহৰ পৰাহে আপোনালোকে অরুণোদয় 2.0 টকা পোৱা আৰম্ভ কৰিব আৰু ইতিমধ্যে কিন্তু অরুণোদয় আগৰ পৰা যিসকলৰ টকা পাইছিল সেইসকলৰ একাউণ্টত কিন্তু আজি হ'ল 10 তাৰিখ হয়তো 8 তাৰিখতে এইবাৰ টকা সোমাই দিছিল যিহেতু আজি ছানডে তো অলৰেডি কিন্তু টকা পাই গৈছে সেইসকলে যিসকল নেকি অরুণোদয় আঁচনিৰ জৰিয়তে টকা পাই আছিল এতিয়া যিসকলে প্ৰশ্ন কৰি আছিল যে অরুণোদয় আঁচনিৰ বাবে আকৌ কেতিয়া নতুনকৈ আবেদন প্ৰক্ৰিয়াটো আৰম্ভ হ'ব এই বিষয়ে কিন্তু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আকৌ কৈছে যে আকৌ 8 লাখ নতুন হিতাধিকাৰীৰ নাম অন্তৰ্ভুক্ত কৰিব অরুণোদয় আঁচনিত আৰু এই 8 লাখ কেতিয়া মানে নতুনকৈ আবেদন প্ৰক্ৰিয়া আৰম্ভ যেতিয়া নেকি এই যে অরুণোদয় 2.0ৰ মানুহক অৰ্থাৎ যিসকলে নেকি অরুণোদয় 2.0ত আবেদন কৰিছে সেইসকলক যেতিয়া নেকি টকা দিয়া আৰম্ভ কৰিব তাৰপিছতহে আপোনালোকে অরুণোদয় 3 এটা আৰম্ভ হ'ব যাৰ জৰিয়তে যিসকল নেকি এতিয়া যোগ্য হিতাধিকাৰী আছে বা যোগ্য মানুহ আছে সেইসকলক নাম অন্তৰ্ভুক্ত কৰাৰ বাবে আবেদন কৰাৰ বাবে এটা সেয়া সুযোগ দিয়া হ'ব তো এইটো হ'ল লাষ্ট চান্স অরুণোদয় 3.0 এইটো লাষ্ট চান্স হ'ব ইয়াৰ পিছত আৰু হয়তো আপোনালোকক আবেদন কৰিবলৈ সুবিধা দিয়া নহয় যে নহওক আশা কৰিছোঁ আপুনি নিশ্চয় বুজি পাইছে যে মূল বিষয়বস্তুখিনিও যে অরুণোদয় 2.0 টকা আপোনালোকে কেতিয়া পাব বা অরুণোদয় আঁচনিৰ বাবে নতুনকৈ আকৌ কেতিয়া আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব তো ভিডিঅ'টো মই আৰু দীঘলীয়া কৰিব খোজা নাই আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাইছে যদি ভাল পালে লাইক কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব